কৰোণা ভাইৰাছৰ আতংকৰ লগে লগে সমান্তৰালভাৱে বি টি চিৰ নিৰ্বাচনৰ কোচ কাজ ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যে সকলো ৰাজনৈতিক দলেই নিজৰ নিজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰি যি ৰাজনৈতিক তৎপৰতা সেই তৎপৰতাৰে নিজৰ ৰাজনৈতিক স্থিতি অক্ষুন্ন ৰাখিবৰ কাৰণে ইতিমধ্যে চেষ্টা অব্যাহত ৰাখিছে আৰু তেনে সময়তেই বিজেপি লৈকে আচলতে বহুকেইটা দলৰ ইতিমধ্যে যি লোক সেই লোক আচলতে থাপলি মেলা পৰিলক্ষিত হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ওদালগুৰি জিলাৰ খৈৰাবাৰীত আৰু খৈৰাবাৰীতো আজি প্ৰায় দুই শতাধিক ইতিমধ্যে লোক আজি বিজেপিত যোগদান কৰিছে মন্ত্ৰী ভৱেশ কলিতাৰ সন্মুখত আৰু এই মুহূৰ্তত মোৰ লগত মন্ত্ৰী ভৱেশ কলিতা আছে আৰু প্ৰায় দুই শতাধিক লোকে যোগদানৰ পিছতে আচলতে বহু পৰিমাণে এই খৈৰাবাৰী যি পৰিষদীয় সমষ্টি এই খৈ খৈৰাবাৰী পৰিষদীয় সমষ্টিৰ বিজেপি কৰ্মীসকল উৎসাহিত হোৱা পৰিলক্ষিত হৈছে মোৰ লগত এই মুহূৰ্তত মন্ত্ৰী ভৱেশ কলিতা আছে মই তেওঁৰ পৰা পোনে পোনে কিছু প্ৰতিক্ৰিয়া জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব আজি প্ৰায় দুই শতাধিক লোক আজি বিজেপিত আজি জইন কৰিছে এই কথাটোৱে কি সূচায় হয় ইতিমধ্যে আপোনালোকে সকলো অৱগত যে আমাৰ খৰিয়াবাৰী যিটো পৰিষদীয় সমষ্টি এই পৰিষদীয় সমষ্টিত আমাৰ যি প্ৰাৰ্থী ভূপেন বড়ো ডাঙৰীয়াৰ ছাপোৰ্টত আৰু ভাৰতীয় জনতা পাৰ্টীৰ আইডিঅ'লজিৰ প্ৰতি বিশ্বাস ৰাখি মোদী ডাঙৰীয়াই যিদৰে দেশত শাসন চলাইছে ঠিক তেনে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে অসমত আজি যিদৰে শাসন চলাইছে তাৰ আধাৰত আজি দুই শতাধিক বি পি এফ আৰু ইউ পি পি এলৰ সন্মানীয় কাৰ্যকৰ্তা বন্ধুসকলে তেওঁলোকৰ চেণ্ট্ৰেল বডিৰ সদস্যই আজি যোগদান কৰিছে ইয়াক সূচায় যে আগন্তুক যি পৰিষদীয় নিৰ্বাচন অনুষ্ঠিত হ'ব বি টি চি অঞ্চলত এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে লহৰ বলিছে ইয়াক প্ৰমাণ দিয়ে ইতিমধ্যে আপোনালোকে ছাব্বিছটা সমষ্টিত প্ৰাৰ্থীৰ প্ৰক্ষেপ কৰিছে তাৰে ভিতৰত আপোনালোকে মূলতঃ কিমানকেইখন আসন আপোনালোকে পোৱাৰ এইবাৰ সম্ভাৱনা প্ৰকট হৈ পৰি নাম্বাৰ হ'ল একৈছ আমাক একৈছখন পাম আৰু ইয়াক আমাক পৰিৱৰ্তনৰ কাৰণে এটা যিটো এক পৰিৱেশ এই পৰিৱেশ বি টি চি অঞ্চল আহিছে বিশেষকৈ ওদালগুৰি চিৰাং বাক্সা আৰু কোকৰাঝাৰ জিলাত আমি সমগ্ৰ চাৰিখন জিলাতে ঘূৰিছোঁ তাত সকলো জাতি জনগোষ্ঠীৰ আৰু সকলো দলৰ পৰা আহি ভাৰতীয় জনতা পাৰ্টীয়ে যোগদান কৰা আমি পৰিলক্ষিত পাইছোঁ লোকসভা নিৰ্বাচনত কিন্তু দিলীপ শইকীয়াক পূৰ্ণ সমৰ্থন আগবঢ়াইছিলে বি পি এফ দলে আৰু তাৰ পাছতে তেওঁলোকে এটা কথা ইতিমধ্যে উত্থাপন কৰিছে যে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগত ইতিমধ্যে এটা চুক্তি হৈছিলে যে বি টি চি নিৰ্বাচনত কোনো কাৰণৰ প্ৰাৰ্থী আচলতে প্ৰক্ষেপ নকৰে এই কথাটো আচলতে কি ক'ব আপুনি কেনেধৰণৰ চুক্তি হৈছিল মই অৱগত নহয় কিন্তু বি পি এফ দলে আমাৰ যা লোকসভা নির্বাচন আমার প্রার্থী দিলীপ শরকিয়া ডাঙরিয়ার সমর্থন অপেনে সাপোর্ট দিয়েছিল সচা কথা ঠিক তেমন আমিও অপেন সাপোর্ট দি বিশ্বজিৎ দৈমারি ডাঙরিয়া আমি সাংসদ বনাইছো র্যসভার কে আমার রাজ্য সরকার চলি আছে কেন্দ্রত আমার সাংসদ হয়ে আছে আর এই হল পরিষদীয় নির্বাচন ইয়াত চারি জেলা বেসিক্যালিক আর দুখন এখন জেলার পার্সিয়াল পার্ট আছে যেহেতু এই একটা পরিষদীয় নির্বাচন এই পরিষদীয় নির্বাচন নিজের নিজের শক্তি সঞ্চারের কারণে ভারতীয় জনতা পার্টি অকলে খেলিছে বিপিএফেও খেলিছে বা অন্যান্য দলও খেলিছে ইয়াত আমি গম পাম কার কিমান সাংগঠনিক ভেটি আছে ৰাইজে কাক কিমান চাপৰ্ট কৰে ইতিমধ্যে কিন্তু যি যি কেইবাটাও কিন্তু বি পি এফৰ বিৰুদ্ধে দাবী উখাপন হৈছে বিশেষকৈ এপইণ্টমেণ্টৰ ক্ষেত্ৰত বহু অভিযোগ উত্থাপিত হৈছে এই ক্ষেত্ৰত কি ক'ব শেহতীয়াকৈ কিন্তু অবৈধ কেইবাটাও কিন্তু এপইণ্টমেণ্টৰ ক্ষেত্ৰত অভিযোগ উত্থাপন হৈছে বাতৰি পৰিৱেশন হৈছে তাৰপাছত কিন্তু বহুকেইটাই চাকৰি হেৰুৱাবলগীয়া হৈছে তেনেকুৱা ধৰণৰ ইছ্যুই কিন্তু প্ৰতিক্ৰিয়া বা ৰাইজৰ মাজত এটা প্ৰভাৱ পৰিব নট অনলি এপইণ্টমেণ্ট বাট অলছ আদাৰ ডেভেলপমেণ্ট প্ৰচেছ সকলো ক্ষেত্ৰতে ব্যাপক হাৰত দুৰ্নীতি হৈছিল বেবিচাৰ হৈছিল যাৰ কাৰণে ৰাইজ আজি অতিষ্ঠ হৈ গৈছে অথচ আপোনালোকে দেখিবলৈ পাইছে বি পি এফ দলত থকা ই এম পৰ্যন্ত মানে যিসকল এক্সিষ্টিং ইউম আছে তেওঁলোকে ৰিজাইন কৰি সেই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে ইয়াক কি সূচায় মই ইউ পি পি এল পাৰ্টীৰ কথা নকওঁ তেওঁলোকে পাৱাৰত নাই পাৱাৰত থকা পোন্ধৰ বছৰকৈ পাৱাৰত থকা দেৱেন বড়ো ডাঙৰীয়া তামুলপুৰত তেওঁ ই এম আছিল গয়বাৰী সমষ্টিত তেওঁ আজি বিজেপিত যোগদান কৰি তেওঁৰ দৰংগাজুলী প্ৰাৰ্থী হৈছে তো ইয়ে কি সূচায় যে তেওঁলোকে গম পায় যে বি পি এফত আৰু কাম নাই তেওঁৰ নিৰাপত্তা নাই তাতে কাৰোবাৰ কি ৰাজ চলি আছে আপোনালোকে যেনে মই সেইটো শব্দ নকওঁ তাৰ কাৰণে তেওঁলোক অধিষ্ঠ হৈ আজি ভাৰতীয় যোগদান ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু দেখিবলৈ পাইছে যে সম বিকাশ সম উন্নয়ন আৰু সম নেদিয়া যদি এটা দল আছে সেয়া হয় একমাত্ৰ ভাৰতীয় জনতা পাৰ্টী আপোনালোকে ইতিমধ্যে চিফৰ পাৰ্থী প্ৰক্ষেপ কৰিব নেকি বা তেনেকুৱা কেতিয়া হ'ব চাওক আমি এটা গণতান্ত্ৰিক দল অন্য দলত আমি আভ্যন্তৰীণ যিটো ইণ্টাৰনেল ডেম'ক্ৰেছি সেইটো আমি দেখিবলৈ নাপাওঁ তেওঁলোকে এজন কোনোবা নেতাই কৈ দিয়ে তেনেকৈ হয় আমাৰ দলত কি হ'ব যে ইয়াত যিজনে যিসকল আমাৰ প্ৰতিনিধি নিৰ্বাচিত হ'ব এম চি এল এ বুলি কয় পৰিষদীয় সমষ্টিৰ যিসকলক সদস্য হ'ব তেওঁলোকে নেতা নিৰ্বাচন কৰিব আৰু তাৰ আধাৰত আমাৰ নেতৃত্বৰ উপস্থিতিত নেতা নিৰ্বাচিত কৰিব আৰু সেইজনে আমাৰ চি ই এম অ' চিফ এক্সিকিউটিভ মেম্বাৰ এই মুহূৰ্তত মোৰ লগত দেৱেন বড়ো ডাঙৰীয়া আছে যিগৰাকী খৈৰাবাৰী ভৱেন বড়ো ডাঙৰীয়া যিগৰাকী খৰি খৈৰাবাৰী পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থী আৰু মই তেওঁৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম দাদা আপুনি মূলতঃ এবাৰ কিছু লৈ আপুনি নিজৰ সমষ্টিটো এইবাৰ আগবাঢ়িছে চ' মানে সকলোৱে জানে যে বৰ্তমান আমাৰ পি টি ডি এলেকাত যিখিনি ডেভেলপমেণ্ট হ'ব লাগিছিলে সেই ডেভেলপমেণ্টখিনি মোটামুটি ৰাইজে দেখা নাপালে আৰু ইয়াৰ ফলত মানে আজি ৰাইজে এটা এটা পৰিৱৰ্তন বিচাৰিছে ব্ৰিটিছত ভাল এখন চৰকাৰ বিচাৰিছে আৰু যিখন চৰকাৰ মোটামুটি বৰ্তমান কেন্দ্ৰত যে আছে বিজেপি ষ্টেটত আছে বিজেপি এইবাৰ ব্ৰিটিছত বিজেপি চৰকাৰে ৰাইজে বিচাৰিছে আপোনাৰ ইয়াত মূল প্ৰতিদ্বন্দ্বী কি হ'ব যিহেতুকে ইয়াত কিন্তু লুমছৰ দমেৰে এগৰাকী শক্তিশালী কিন্তু বি পি এফৰ প্ৰাৰ্থী বুলি কোৱা হয় হেভি ৱেট প্ৰাৰ্থী আৰু তেখেত এটা সময়ৰ কিন্তু কাৰ্যবাহী সদস্য নাই চাওক শক্তিশালী বুলি কোৱা কথাটো আপুনি কৈছে ঠিকে কিন্তু মানে ৰাইজে কি বিচাৰে যে তেওঁক শক্তিশালী তিনিবছৰ পোন্ধৰ বছৰ তেওঁক শক্তিশালীটো ৰাইজে দেখা পালে বা গম পালে আৰু ৰাইজে তেওঁক ভোট দিব লাগে নালাগে এইটো ৰাইজে জানে আজি কিমান আপুনি সদস্য জইন কৰিছে অন্য আজি কোন কোন দলৰ পৰা মূলতঃ জইন কৰিছে আৰু কিমানে জইন কৰিছে আজি ইউ পি পি এফৰ পৰা মোটামুটি ডেৰশৰ পৰা আহিছে আৰু ডেৰশমান দুইশ পাইছে কাষা কাছি আৰু প্লাছ এই দুই এটা বি পি এফৰ আহিছে আৰু অন্যান্য কংগ্ৰেছৰ পৰা আহিছে মন্ত্ৰী ভৱেশ কলিত পুনৰ জানিবচোন দাদা ইউ পি পি এলক কিয় প্ৰত্যাখ্যান কৰিব তেওঁলোকে কিন্তু বি টি আৰ চুক্তিৰ ক্ষেত্ৰত কিন্তু এটা ভূমিকা লৈছে মূলতঃ তেওঁলোক অন্যতম এটা স্বাক্ষৰকাৰী কিন্তু তেওঁলোক এটা সংগঠন আৰু তাৰে নেতৃত্ব কিন্তু প্ৰমোদ বড়োৱে লৈছে এতিয়া প্ৰমোদ বড়োক কিয় প্ৰত্যাখ্যান কৰিব প্ৰত্যান মানে মই বুজি পোৱা নাই প্ৰত্যাখ্যান কৰা কোনো কথা নাহে ৰাজনৈতিক সমীকৰণবিলাক বেলেগ বেলেগ ইউ পি পি এলৰ সমন্বয় সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়া ভাল নেতা তেওঁ এতিয়ালৈকে শাসন লোৱা নাই তেওঁ আপচুৰ পৰা আহিছে বুজি পাইছেনে এফসুতে টেক কেনে কে দলত আছে ইউ পি এল দলত সভাপতি হয়েছে কোনো এতালেক দুর্নীতি ভ্রষ্টাচার নিমজ্জিত নহয় বিটি সির শাসন চলা নাই আর দল দলের এজেণ্ডা আছে এই এজেন্ডার আহিত দল আগবাড়িয়ে আছে হয় নিশ্চিতভাৱে এয়া আছিলে এই মুহূৰ্তত মন্ত্ৰী ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া কাৰণ তেওঁলোকে যি আগন্তুক নিৰ্বাচন সমাগত বি টি চি নিৰ্বাচন সেই নিৰ্বাচনত ছাব্বিছখন আসনৰ ভিতৰতে একৈছখন আসন দখল কৰি বি টি চি চৰকাৰ গঠনৰ ক্ষেত্ৰত তেওঁলোকে মুখ্য ভূমিকা গ্ৰহণ কৰিব আনকি তেওঁলোকে চৰকাৰ গঠন কৰিব বুলি ইতিমধ্যে সজোৰে দাবী উখাপন কৰিছে কিন্তু সমাগত যি বি টি চি নিৰ্বাচন হ'ব সেই নিৰ্বাচনত আচলতে ৰাইজে কাক এইবাৰ নিৰ্বাচনত এইবাৰ ভোট প্ৰদান কৰিব সেয়া কিন্তু সময়তহে ইয়াৰ লক্ষণীয় হ'ব